লখিমপুৰ জিলাৰ বিহপুৰীয়া সমষ্টি বিহপুৰীয়াৰ শিক্ষাখণ্ড অন্তৰ্গত ৰাজগড় গাভৰু মধ্য ইংৰাজী বিদ্যালয়ত যোৱা ৰাতি এঘাৰ চাৰে এঘাৰমান বজাত জংঘলৰ পৰা বনৰীয়া হাতী আহি আমাৰ যিটো ৰান্ধনীশালৰ ঘৰ আছিলে ঘৰটো সম্পূৰ্ণৰূপে ভস্মীভূত কৰে আৰু বাচন বৰ্তন বহুতো ক্ষতিসাধন কৰে লগতে আমাৰ গঞা অভিভাৱকসকলৰ পৰা দানে চন উঠাই আমি এখন বাঁহৰ বাউণ্ডৰী দিছিলোঁ সেই বাউণ্ডৰীও অলপ ক্ষতিসাধন হয় সেইবাবে আমি অসমৰ শিক্ষাখণ্ডৰ বিষয়াসকলক অনুৰোধ জনাওঁ যে আমাৰ এই বৰ্ডাৰ এৰিয়াৰ স্কুলখনৰ বাউণ্ডৰী তথা আৰু এতিয়া হাতীয়ে ভঙা যিটো আমাৰ খাদ্য বনোৱা ঘৰ ঘৰটোৰ বাবে কিছু সহায় সাহাৰ্য আগবঢ়ায় বুলি মোৰ ফালৰ পৰা তেওঁলোকক অনুৰোধ জনাইছোঁ বনৰীয়া হাতীয়ে আমাৰ যিখন বনাঞ্চল আছে বনাঞ্চল গোটেই কাটি তহিলং কৰি মানুহ বহি খাদ্য অনাটনৰ দেখা দিছে আৰু হাতীয়ে খাবৰ বাবে যিখিনি খাদ্য খাদ্যত জংঘলত নথকা হ'ল নথকা হোৱাৰ বাবে এতিয়া ভৈয়ামলৈ আহি গঞা ৰাইজৰ বাৰীঘৰত সোমাই লগত স্কুল আৰু পাকঘৰ মানুহৰ সকলো পাকঘৰ ভাঙি ৰাতি খাদ্য সংগ্ৰহ সংগ্ৰহৰ কাৰণে তেওঁলোক আহে আহি ঘৰ দুৱাৰ ভাঙি তহিলং কৰে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিষয়াসকলক জনাব বিচাৰোঁ যে আমাৰ এই হাতীৰ সুৰক্ষা শিক্ষাৰ কাৰণে কিছু গছ গছনি খাদ্য প্ৰস্তুত কৰিবৰ কাৰণে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও আমাৰ এই ঘৰটোৰ কাৰণে কিছু সাহায্য আগবঢ়ায় বুলি কাৰণে অনুৰোধ জনোৱা হয়